দেখিবলৈ পাইছে লাহে লাহে উতলি আছে কিন্তু হোৱা নাই এতিয়াও সময় লাগিব আপোনালোকক একেবাৰে মই ফাইনেল ৰিজাল্টটো দেখাই আছোঁ হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল চিকুজ ব্লগ আজি মোৰ ভিডিঅ'টো এটা DIY ওপৰত হ'ব তো ভিডিঅ'টো স্কিপ নকৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' এভৰিৱান আপোনালোকে মোক দেখি চাগে ভয় খাই গৈছে ন মোক দেখিবলৈতো একদম প্ৰায় ভূতৰ নিচিনাই লাগিছে মোৰ চাগে কিন্তু ভয় নাখাব ময়ে হয় শিখা ৱেলকাম টু মাই চেনেল চিকুজ ব্লগ আজি এটা মিনি ব্লগ লৈ আহিছোঁ আজিনো মই দিনটো কি কৰোঁ কি নকৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আৰু এয়া মুখত সানি লৈছোঁ মই পাউডাৰ কিহৰ কাৰণে সানিছোঁ বাৰু ধৰিব পাৰিছেনে হয় মই এই যিবোৰ ফেচিয়েল হেয়াৰ থাকে সেইবোৰ ৰিমুভ কৰিবলৈ লৈছোঁ সেইকাৰণে মই পাউডাৰ সানি লৈছোঁ আৰু ৰিমুভ কৰিম মই আগতেও দেখাইছোঁ এইটো প্ৰডাক্ট মোৰ ভিডিঅ' আছে আপোনালোকে মোৰ চেনেলত গৈ চাব পাৰিব এইটো ব্ৰাউনৰ হয় ব্ৰাউনৰ এইটো ফেচিয়েল হেয়াৰ ৰিমুভাৰ এইটো দি মই গোটেই মোৰ ফেচিয়েল হেয়াৰটো ৰিমুভ কৰিম এতিয়া আৰু এইটো পূৰা পেইনলেছ হয় এতিয়া ধৰি লওক আমি যেতিয়া থ্ৰেডিং কৰোঁ বা ৱেক্সিং কৰোঁ তেতিয়া খুব কষ্ট পাওঁ ন খুব বিষায় কৰোঁ তথাপিও মাজে মাজে মই কেতিয়াবা কিন্তু এইটো আপোনাৰ একেবাৰে গম নাপায় আৰু একদম বিৰাট সোনকালে অতি সোনকালে এইটোৱেদি আপুনি কৰি ল'ব ধৰি লওক ক'বলৈ যাব লগা আছে আপুনি পাৰ্লাৰ যাবলৈও সময় নাই কিন্তু আপোনাৰ যেতিয়া ফেচত হেয়াৰ থাকে তেতিয়া ভাল নালাগে ন আৰু মেকআপটোও ভাল নহয় সেই তেতিয়া একদম পূৰা লগালগ এইটো দি আপোনাৰ 5 মিনিটো নালাগে আপুনি পিটিককৈ এইটো দি আপুনি হেয়াৰ ৰিমুভ কৰি লৈ পেলাই ধুনীয়াকৈ ওলাই পেলাই ক'বলৈ যাওক তেন্তে আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আগতেও মই দেখাইছোঁ এইটো দি ৰিমুভ কৰা তথাপিতো আজি অকণমান এনেই দেখাই দিছোঁ আৰু এনেকৈ মই এতিয়া গোটেই মোৰ হেয়াৰ যিমান য'ত আছে মই ৰিমুভ কৰিলোঁ তাৰপিছত লগ পাইছোঁ আৰু আনফালে এইবোৰ দেখিছেনে মোৰ গোটেই গছপাত ফুল এইবোৰ নৰসিংহ পাত এইফালে লৈছোঁ নাৰিকল তেল আৰু ইয়াত আছে আপোনাৰ এইটো দেখিছে কালজিৰা আৰু ইফালে আছে মিঠিগুটি তাৰপাছত এইসোপা দেখি আপোনালোকে ধৰিব পাৰিছেনে যে মই কি কৰিবলৈ ওলাই আছোঁ অকণমান সময় ৰখক আৰু গম পাই যাব যে মই এয়া গছপাত নৰসিংহ পাত জবা ফুল তেল মিঠিগুটি কালজিৰা এইবোৰেদিনো মই কি কৰিবলৈ ওলাই আছোঁ তেন্তে ভিডিঅ'টো স্কিপ নকৰিব আৰু শেষলৈকে চাই থাকিব এয়া দেখিছে এইটো ফুলটোৰ মাজত যিডাল থাকে এইখিনিতে অকণ থাকিয়ে গ'ল নেকি এইডাল আছে দেই যে মই দেখাই নাই এইডাল আঁতৰাই ল'ব আৰু এইফালে যিডাল পিছফালৰ এইটো হেৰিটো থাকে এইটোও আঁতৰাই ল'ব মই ভালদৰে দেখাব পৰা নাইকিয়া যিহেতু মোৰ এখন হাতত মোবাইলটো মই ধৰি আছোঁ আৰু আনখন হাতেদি মই বাকী কামখিনি কৰি আছোঁ এইডাল দেখিছেনে এইডাল এনেকৈ আঁতৰাই ল'ব দেই তেন্তে মই এই বাকী গোটেইখিনি মই কৰি লওঁ তাৰপাছত দেখাই আছোঁ মই কি কৰোঁ নৰসিংহ পাত এইখিনি মই অকণমান যিটো ডাঙৰ পাত সেই পাতটোৱে লৈছোঁ বাকী ডাঙৰ পাতটোৱে ল'ব লাগিব বুলি কথা নাই কোমলীয়াটোও ল'ব পাৰে ডাঙৰটো হ'লে ভাল আৰু বেছি তথাপিতো একো কথা নাই আৰু এইফালে দেখিছে মই জবা ফুলৰ পাতখিনিও কেইটামান মই এইবোৰ দেখিছে পৰুৱা ভালকৈ চাই ল'ব এয়া পাতখিনিও মই ইয়াতে দি লৈছোঁ কুমলীয়া পাত হ'ব লাগে আচলতে কিন্তু মোৰ তাত বেছি কুমলীয়া পাত নাই আৰু বিশেষকৈ মোৰ জবা ফুলটো আজি পচন্দ ইমান এটা নহ'ল কাৰণ এইটো ৰঙা জবা ফুল যিটো হয় সেইটো নহয় সেইটো নাপালোঁ নোপোৱাৰ কাৰণে মই এইটোৱে ল'লোঁ আপোনালোকৰ তাত লগত যদি ৰঙা জবা ফুলটো আছে তেন্তে ৰঙা জবা ফুলটোহে ল'ব দেই পিছে এয়া মই লৈছোঁ এল'ভেৰা আপোনালোকৰ লগত যদি এইটো যিটো ফ্ৰেছ এল'ভেৰা থাকে তেন্তে ফ্ৰেছ এল'ভেৰাটোৱে ল'ব আৰু নহ'লে আপোনালোকে জভিজৰ হওক পতঞ্জলিৰ হওক যিটোৱে মাৰ্কেটত এভেইলেবল পায় এল'ভেৰা জেল সেয়াও ব্যৱহাৰ কৰিব পাৰিব কিন্তু মোৰ লগত যিহেতু এইটো ফ্ৰেছ এল'ভেৰাটো আছিলে সেইকাৰণে মই এইটোকে লৈছোঁ আৰু এইটো মই গছৰ পৰা ছিঙি আনি অলপ সময় থৈ দিছিলোঁ যাতে ইয়াৰ এই বগা বগা যিটো আঠা নিচিনা ওলায় সেইটো ওলাই যায় আৰু সেইটো ওলাই গ'ল আৰু এতিয়া এইখিনি মই ভালদৰে ধুই কাটি মেলি লওঁ এতিয়া মই ভালদৰে ধুই ল'ম
যিহেতু ইয়াতে পৰুৱা পোক পতংগ ধূলি মাকতি পৰা আদি কৰি বহুত কিবা কিবি লাগি থাকে ন সেইকাৰণে এইখিনি পাতখিনি একচুৱেলি পাতখিনি বা ফুলখিনি যেতিয়া আমি গুচাওঁতেই পোক পৰুৱাবিলাক ভালদৰে চাই ল'ব লাগিব পৰুৱা চৰুৱা লাগি থাকে মই ভালদৰে চাই লৈছোঁ আপোনালোকেও চাই ল'ব আৰু এতিয়া এইখিনি মই ভালদৰে ধুই লওঁ চাওক মই এল'ভেৰাকেইডাল ধুনীয়াকৈ ধুই লৈ তাৰ যিটো ছাইডৰ এনেকুৱা কাঁইট নিচিনা থাকে ন সেইখিনি মই এৰাই ল'লোঁ লৈ পেলাই এনেদৰে মই টুকুৰা টুকুৰকৈ এনেদৰে মই 2ডাল এল'ভেৰা টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আপোনালোকে এনেকৈ নিদিলে ইয়াৰ ভিতৰৰ যিটো জেল অংশ সেই জেল অংশটো আপোনালোকে উলিয়াই পেলাইও দিব পাৰে তেনেকৈও ব্যৱহাৰ কৰিব পাৰে আৰু নহ'লে এনেকৈও ব্যৱহাৰ কৰিব পাৰে মই কিন্তু এনেকৈ টুকুৰা টুকুৰকৈ 2ডাল এল'ভেৰা এয়া কাটি লৈছোঁ আৰু বাকী ব'লক বাকী প্ৰচেছখিনি আপোনালোকক দেখাই আছোঁ লগতে কমেণ্ট কৰি জনাওকচোন যে মই এইখিনি সামগ্ৰী দি কি বনাবলৈ লৈ আছোঁ বাৰু জল্দি কমেণ্ট এয়া দেখিছে মই পিঁয়াজ লৈছোঁ মই 6টা পিঁয়াজ লৈছোঁ যিহেতু মোৰ লগত একদম অকণ সৰু সৰু পিঁয়াজ আছিলে আপোনালোকে ডাঙৰ পিঁয়াজ হ'লে 4টা ল'ব বা যিমান লয় কোনো কথা নাইকিয়া তেলটো হিচাপত বস্তুখিনি ল'লেই হ'ল আৰু মই এনেকৈ দেখিছোঁ অলপ গোটাকৈ অকণ মোটাকৈ ইমানটো চাইজত এয়া মই পিঁয়াজখিনিও এয়া কাটি লৈছোঁ আৰু আনফালে মই গেছত এটা লোহাৰৰ কেৰাহী মই ভালদৰে ধুই লৈছোঁ যিহেতু আমি ইয়াত তৰকাৰী ভাজি অনেক আমি মা মছলাযুক্ত বস্তু বনাই থাকোঁ মই এইটো ব্যৱহাৰ কৰাৰ আগত আকৌ এবাৰ ভালদৰে মই ধুই পৰিষ্কাৰ কৰি লৈছোঁ লোহাৰৰ কেৰাহী থাকিলে লোহাৰৰ কেৰাহীয়ে ল'ব পৰাপক্ষত আৰু নহ'লে বাকী যদি নাথাকে তেন্তে আপুনি অন্য কেৰাহীও ল'ব পাৰিব কিন্তু লোহাৰৰ কেৰাহী ল'লে বেছি ভাল হয় আৰু এই লোহাৰৰ কেৰাহীটো মই ভালদৰে গৰম হ'ল আৰু এতিয়া মেইন ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ তেল আনিছিলোঁ মোৰ এইটো 150 ml আছিলে মই একেবাৰে ডাঙৰটো নাপালোঁ এতিয়া মই কেৰাহীটো গৰম হ'ল নহয় এতিয়া মই তেলখিনি এই গৰম কেৰাহীটোত গেছটো কমাই ল'ব গৰম কেৰাহীত এই গোটেই তেলখিনি মই মই এনেদৰে দি দিম বেছি গৰম হৈ গৈছিল কাৰণে মই গেছটো অফ কৰি দিছিলোঁ এতিয়া আকৌ মই গেছটো অন কৰিম গেছটো অন কৰাৰ আগতে মই গোটেই ইনগ্ৰিডিয়েণ্টছখিনি ইয়াত মই ফাৰ্ষ্টে দি ল'ম ফাৰ্ষ্টে মই এইখিনি এল'ভেৰা যিখিনি এইখিনি মই ইয়াতে দি দিছোঁ ভয় লাগে নহয় চিটিকনি পৰে বুলি সেইকাৰণে মই আঁতৰৰ পৰা দিছিলোঁ আৰু তাৰপাছত দিম মই পিঁয়াজখিনি আৰু তাৰপাছত মই যিখিনি ধুই লোৱা মোৰ জবা ফুলৰ পাত আৰু নৰসিংহ পাত আছিলে মই পানীটো অকণমান যিহেতু ধুই দিছিলোঁ পানীটো থাকি যায় ন মোৰ ভিডিঅ'টো অকণমান ইৰিক পিটিক হৈ থাকিব দেই যিহেতু মই এখন হাতেৰে মোবাইলটো ধৰি আনখন হাতেৰে মই কামখিনি কৰি আছোঁ উপায় নাই এনেকৈ মই এই গোটেইখিনি ইয়াতে দি দিলোঁ আৰু এতিয়া গেছটো অন কৰি দিম মই এইখিনি ভালদৰে অকণমান লৰাই ল'ম দেখিবলৈ পাইছে ইয়াতে দি দিছোঁ মই এয়া মিঠি গুটি মই এখন সৰু চামুচেৰে সৈতে প্ৰায় 5ৰ পৰা 6 চামুচমান মই মিঠি গুটি দিম আনফালে দিছোঁ এয়া মই কালজিৰা ঠিক তেনেকৈ কালজিৰা মই সেই 4-5 চামুচমান এখন সৰু চামুচেৰে আমাৰ চাহ খোৱা চামুচেৰে 4-5 চামুচমান এয়া মই ইয়াতে দি দিছোঁ দি এইখিনি ভালদৰে লৰাই গেছটো মিডিয়াম ফ্লেমত এইখিনি ভালদৰে পূৰা যেতিয়ালৈকে এই গোটেই সামগ্ৰীখিনি অলপ ৰঙচুৱা টাইপ হৈ নাযায় আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু গম পাই যাব তেতিয়ালৈকে এইখিনি মই ভালদৰে কম গেছত এইখিনি উতলাম আৰু এনেদৰে মাজে মাজে আপোনালোকে খালি অলপ লৰাই থাকিব আৰু এটা কথা কৈ থওঁ আপোনালোকে নাৰিকল তেল নল'লে আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে দেই মই মিঠাতেল লোৱা নাই যিহেতু এতিয়া গৰমৰ দিন খুব বেছি গৰম লাগিব কিন্তু মিঠাতেল ল'ব পাৰিলেতো আৰু বেছি ভাল হয় বিশেষকৈ একেবাৰে যিটো আমি মিলত নিজে ঘৰত যিটো পেৰি পেলাই আনো সেইটো হ'লেতো আৰু বেছিয়ে ভাল তথাপিতো সেইটো নাপালেনো কি কৰিব উপায় নাই যিটো আমি কিনি পেলাই মিঠাতেল আমি খাওঁ সেই মিঠাতেলো আমি ব্যৱহাৰ কৰিব পাৰোঁ
দেখিবলৈ পাইছে লাহে লাহে উতলি আছে, কিন্তু হোৱা নাই এতিয়াও, সময় লাগিব। আপোনালোকক একেবাৰে মই ফাইনেল ৰিজাল্টটো দেখাই আছোঁ। আনফালে দেখিছে এয়া মোৰ তেল পূৰা উতলি আছে, পূৰা ফেন ফেন হৈ গৈছে। এয়া হোৱা নাই এতিয়াও, আৰু অলপ সময় লাগিব। এইখিনি পূৰা একদম যেতিয়া ক'লা নিচিনা হৈ যাব এই গোটেই সামগ্ৰীখিনি, তেতিয়াহে মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম। দেখিছেনে? এতিয়াও আৰু বহুত সময় বাকী আছে। এইখিনি হয় মানে মই ফ্ৰাইড ৰাইচখিনিকে বনাই লওঁ। ফ্ৰাইড ৰাইচ কিনো মই ৰেচিপি শ্বেয়াৰ নকৰোঁ, সেইটো সকলোৱে জানেই। এনেই জাষ্ট ৰিফাইনতে পিঁয়াজ চিয়াজ চব্জিখিনি ভাজি কৰি লৈ আৰু কণী এটা ভাঙি দিম, দি আৰু তাতে অকণমান নিমখ হালধি আৰু বাকী অকণমান পেকেট মছলা, বেছি নিদিওঁ, আৰু লগতে আপোনাৰ চেনি অকণমান দিম। মই যিহেতু মিঠা নিচিনা হ'লে অকণমান ভাল পাওঁ খাই, বাছ সিমানেই। আৰু কাজু খিচমিচ অকণমান দিম, আৰু বাছ সিমানেই। সেইটো ৰেচিপি নিদিওঁ আপোনালোকক আৰু দেই। আছে নাই, মই ভাবিলোঁ নাই গামোচা এখনত কৰি পেলাই দেখুৱাটো বেছি ভাল হ'ব, বা মই নিজে কৰাটোও ভাল হ'ব। সেইকাৰণে মই এখন চাফা গামোচা ল'লোঁ, লৈ গোটেই বস্তুখিনি মই ইয়াতে দি দিলোঁ, আৰু এইখিনি ইয়াতে ভালদৰে অলপ দেখিছে এইখিনি মোৰ তেল ওলাই গ'ল, আৰু এইখিনি মই ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু ইয়াৰ পৰা আৰু অলপমান চেপিলে আৰু অলপ ওলাব, সেইকাৰণে মই এনেকৈ থৈ দিছোঁ। কামখিনি কৰি লওঁ, লৈ পেলাই এইখিনি আকৌ ভালকৈ চেপিব। মিন্ত্ৰাৰ পৰা এটা বস্তু অৰ্ডাৰ কৰিছিলোঁ, আৰু সোমবাৰে ডেলিভাৰী দেখাই আছিলে 28 তাৰিখে, কিন্তু লাগ ভাল 2 দিন আগতেই আহি পাই গ'লহি। আৰু এইটোৱে পাৰ্চেলটো বৰষুণ দি আছিলে কাৰণে ইয়াত তিতি গ'ল। তেন্তে ব'লক এইটো আনবক্সিং কৰোঁ। থাকিব পাৰে বাৰু ইয়াত কওক। এইযোৰ অৰ্ডাৰ কৰিছিলোঁ, কিন্তু চেণ্ডেলযোৰ দেখাত তাত যেনেকুৱা দেখাইছিলে দামটো বহুত বেছি যেন লাগিছে মোৰ। তাকে চাই লওঁ, নহ'লে ৰিটাৰ্ণ কৰি দিম। এইযোৰ অৰ্ডাৰ কৰিছিলোঁ, কিন্তু চাওক চুটি হ'ল এযোৰ, আৰু কোৱালিটিটো ইমান খাচ পোৱা নাই। বহুত 797 নে কিমান ল'লে, সেইকাৰণে ভাবিছোঁ এযোৰ ৰিটাৰ্ণ কৰি দিওঁ বুলি। এইটো কস্তুৰী হালধি মই নাইকাৰ পৰা অৰ্ডাৰ কৰিছিলোঁ। এতিয়া মই এটা ফেচ পেক ৰেডি কৰিম, আৰু ইয়াত লৈছোঁ মই কেঁচা গাখীৰ, মৌ, অলপমান বেচন, আৰু অকণমান নেমু চেপি লৈছোঁ, আৰু লৈছোঁ কস্তুৰী হালধি অকণমান, আৰু লগতে দিছোঁ এটা ভিটামিন ই কেপচুল, আৰু দিছোঁ লগতে মই অকণমান গোলাপ জল। মই এইটো গোলাপ জল ইউজ কৰি আছোঁ, আৰু এইটো গোলাপ জল ইউজ কৰি মই খুবেই ভাল পাইছোঁ। এইখিনি দি মই গোটেইটো এটা পেষ্ট বনাই ল'লোঁ, ভালদৰে মিহলি কৰি এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল। আৰু ভালদৰে মুখখন ফেচ ৱাছ দি ধুই আহি তাৰপাছত মই কটনত অলপ টনাৰ লগাই মই ভালদৰে মুখখন আৰু অলপ ক্লিন কৰি ল'লোঁ। আৰু তাৰপাছত এয়া মোৰ মুখত ফেচ পেকটো মই এপ্লাই কৰিলোঁ, আৰু আপোনালোকক 15 মিনিটৰ পিছত মই মুখ ধুই দেখাই আছোঁ। এয়া চাওক মোৰ স্কিনত কিমান গ্ল' আহি গৈছে, দেখিবলৈ পাইছে মোৰ স্কিনত পূৰা গ্ল' আহি গৈছে। মই কোনো এফেক্ট ইউজ কৰা নাই, খালি মোৰ অলপ পিম্পলছ হৈছে। আৰু আনফালে মই যিটো তেল মই বনাইছিলোঁ হেয়াৰ ফলৰ, সেইটোতো মোৰ অলৰেডি হৈ গ'ল, সেইখিনি ঠাণ্ডাও হৈ গ'ল। আৰু সেইকাৰণে লৈছোঁ এটা মই চিচাৰৰ পাত্ৰ, আৰু এই চিচাৰৰ পাত্ৰটোলৈ মই তেলখিনি লৈ লৈছোঁ। আৰু তেলটো চিচাৰৰ পাত্ৰত থ'লে বেছি ভাল হয়, আৰু তেতিয়া আপুনি এই তেলখিনি এমাহমানলৈকে আপুনি ষ্ট'ৰ কৰি ৰাখিব পাৰিব। তেন্তে ভিডিঅ'টো চাই যদি ভাল পায়, ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।